হয় এনজেন কথা কব লাগবে নাজিৰা বিহিবত এক জঘন্য ঘটনা সংঘটিত হয়েছে। নাজিৰা বিহিবত সংঘটিত হয়েছে এই ঘটনা, মুসুয়া মুন্দা নামৰ এজন লোকে নৰবলিৰ চেষ্টা চলাইছিল এগৰাকী যুৱতীক, আৰু এই নৰবলিৰ চেষ্টা চলাবলৈ যোৱা যুৱতীগৰাকীৰ মাতৃক তেওঁ 2 লাখকৈ টকা দিয়াৰো এক অভিযোগ উঠিছে। এতিয়া এক জঘন্য ঘটনা বুলি কব লাগিব এই মুহূৰ্তত। গোটেই ঘটনাটো গুপ্ত ধনৰ বাবে, আচলতে গুপ্ত ধনৰ সন্ধানৰ বাবে যুৱতীগৰাকী কেনেধৰণে বলি দিয়াৰ চেষ্টা কৰিছিল বুলি ওলাইছে, গতিকে সেই সন্দৰ্ভত কি কব? হয়, আচলতে এই সমগ্ৰ ঘটনাটো গুপ্ত ধনৰ সন্ধানত এই মুসুয়া মুন্দা নামৰ ব্যক্তিগৰাকীয়ে মাতৃক 2 লাখ টকা দিছিল, আৰু আজি যেতিয়া যুৱতীগৰাকী পুৱা কামলৈ গৈছিল, কামলৈ যোৱাৰ পথত বলপূৰ্বকভাৱে তেওঁক নৰবলি দিবলৈ তেওঁক চেষ্টা চলাইছিল, আৰু যুৱতীগৰাকীয়ে এতিয়া আৰক্ষীৰ কাষ চাপিছে, আইনৰ কাষ চাপিছে এই মুসুয়া মুন্দাৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ। আৰু এটা কথা ক'ব লাগিব এইখিনিতে, যিহেতু নিজৰ জন্মদাতা মাতৃক আচলতে মুসুয়া মুন্দাই 2 লাখকৈ টকা দিছিল এই নৰবলি ঘটনাৰ বাবে। মুসুয়া মুন্দা এই মুহূৰ্তত ক'ত আছে আৰু আৰক্ষীয়ে মুসুয়া মুন্দাক কৰায়ত্ত কৰিবলৈ সক্ষম হৈছেনে? এতিয়া ইতিমধ্যে মুসুয়া মুন্দাৰ বিৰুদ্ধে আৰক্ষীয়ে অভিযান চলাই আছে, আৰু মুসুয়া মুন্দাক আটক কৰাৰ পিছতে আচলতে সমগ্ৰ ঘটনা পোহৰলৈ আহিব এঞ্জেলা। হয়, আৰু ভুক্তভোগী যুৱতীগৰাকীয়ে শেহতীয়াকৈ কি মন্তব্য কৰিছে? বৰ্তমান আচলতে তেওঁক এই সমগ্ৰ ঘটনাখিনি কৈছে আমাক যে মুসুয়া মুন্দাই তেওঁ নিজৰ যি মাতৃক 2 লাখ টকা দিছিল গুপ্ত ধনৰ সন্ধানত আচলতে নৰবলি দিবলৈ, আৰু যেতিয়া যুৱতীগৰাকী আচলতে এই কথা আচলতে গম নাপায়, কিন্তু যেতিয়া আজি কামলৈ যেতিয়া যুৱতীগৰাকী ওলাই গৈছিল, কামলৈ যোৱাৰ পথতে এই ঘটনা সংঘটিত হৈছে এঞ্জেলা। এলান্ধুগলীয়া এই অন্ধবিশ্বাসৰ বলি হৈ আজিৰ সময়ত নাজিৰাতে এই ঘটনাটো সংঘটিত হোৱাটোৱে সভ্য সমাজক লজ্জানত কৰিছে। হয় হয়, নিশ্চয় আচলতে এনেকুৱা এটা যুগত এনেধৰণৰ এটা নৰবলি বিশ্বাস কৰা আচলতে ঘটনাই এতিয়া নাজিৰাত আচলতে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে, আৰু এতিয়া আৰক্ষীয়ে এই ক্ষেত্ৰত আচলতে কেনেধৰণৰ কি ব্যৱস্থা গ্ৰহণ কৰে এয়া আচলতে সময়তে লক্ষণীয় হ'ব। হয়, আমি ধন্যবাদ জনাইছোঁ অংশুমান দত্ত আপোনাক। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।